তুই জীবন ছাড়িয়া গেলে আদর করিবে কাহে জীবন রে আহারে তুই জীব السلام عليكم জীবর মেসেজ আমাক দি থৈ গৈছে জীবন সম্পর্কে কৈছে মানুহৰ আচাৰ আচৰণ সম্পর্কে কৈছে তাত প্ৰেম ৰাগ ইত্যাদি সকলো সম্পর্কে বৰ্ণনা তাৰ ভিতৰ মাজেদি কৰি থৈ গৈছে তদুপৰি তেখেতৰ আচাৰ ব্যৱহাৰ সকলো মিলি যিটো জীৱন শৈলী যিটো আমি লাইফ ষ্টাইল কওঁ ইংৰাজী জীৱন শৈলী যিটো আছিল তেখেত একেবাৰে মাটিৰ মানুহ আছিল একেবাৰে ভিখাৰীৰ পৰা আৰম্ভ কৰি একেবাৰে উচ্চবংশীয় খুব ধনী স্তৰৰ লোকৰ লগত সকলো সদায় সমান ব্যৱহাৰ কৰিছিল সেইখিনি আমি পাইছোঁ মই এইটোৱে শিক্ষা পাইছোঁ তেখেতৰ জীৱনৰ পৰা জীৱন ধাৰণৰ পদ্ধতিৰ পৰা যে আমি সকলোৱে ভাল মানুহ হ'ব লাগে আৰু তেখেতে আমাক শিকাই থৈ গ'ল যদিও মুখেদি কোৱা নাই কিন্তু তেওঁৰ জীৱনশৈলী বা দৈনন্দিন জীৱনৰ আচাৰ ব্যৱহাৰ আচৰণৰ দ্বাৰা এইটো কথাই শিকাই থৈ গৈছে যে ভাল মানুহ হ'ব লাগে কিন্তু ভাল মানুহ হ'বলৈ কোনো এজন বৌদ্ধ হ'ব নালাগে জৈন হ'ব নালাগে মুছলিম হ'ব নালাগে হিন্দু হ'ব নালাগে শিখ হ'ব নালাগে অৰ্থাৎ মই ক'ব খুজিছোঁ জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলো জাতৰ মাজত সকলো ধৰ্মৰ মাজত ভাল মানুহ হ'ব পাৰে আৰু সেই কথাটোৱে তেখেতে আমাক হাড়ে হিমজুৱে শিকাই থৈ গৈছে আমি সেই প্ৰেৰণা লৈ আমি যদি সকলোৱে আমাৰ জীৱন পদ্ধতি তেনেকৈ লৈ যাব পাৰোঁ তেনেহ'লে আমি সৌভাগ্যৱান সেইখিনি কথাই মই ক'ম আৰু আজি 20তম তেখেতৰ মৃত্যুবাৰ্ষিকী আমি বৰ আৱেগিক হওঁ তেখেতৰ কথা সোঁৱৰিলে তেখেতে ইমান ভাল মানুহ আছিল ইমান ভাল ভাল গোৱালপাৰীয়া লোকগীতৰ জৰিয়তে আমাক জীৱৰ নিৰ্দেশনা দি থৈ গৈছে জীৱনশৈলীৰ বাবে সেই কথাবোৰ আমি যদি আওৰাওঁ মই যোৱাকালিৰ পৰাই খুব মনত পৰি আছিল যে বাইদেউৰ আজি মৃত্যুবাৰ্ষিকী 20তম আজি 20টা বছৰ কেনেকৈ চাওঁতে চাওঁতে পাৰ হৈ গ'ল বাইদেউ আমাৰ মাজত শাৰীৰিকভাৱে নাই যদিও আমাৰ মনত আছে আমাৰ প্ৰাণত আছে বাইদেউৰ সকলো আদেশ উপদেশ তেওঁৰ জীৱনশৈলী আমি অনুসৰণ কৰিব লাগে সেইটোৱে মোৰ এক বক্তব্য আৰু লগতে প্ৰতিমা বাইদেউৰ কোনো বিকল্প নাই তেখেতক খুব যথাযোগ্যভাৱেই পদ্মশ্ৰী প্ৰদান কৰা হৈছিল আমি ইমানেই গৌৰৱান্বিত যে আমাৰ একেবাৰে মাটিৰ মানুহ এজনী আমাৰ লগত সদায় উঠা বহা কৰা মানুহজনীও পদ্মশ্ৰী প্ৰাপ্ত সেই কথাটো ভাবিবলৈ আমাক মানে কেনেকুৱা এটা আচৰিত ধৰণৰ কথা লাগে বহুতো পদ্মশ্ৰী প্ৰাপ্ত মানুহে কিমান অলপ ইগ লৈ বসবাস কৰে তেনেকুৱা মানুহ বাইদেউ নাছিল গতিকে
বাইদেউ সম্পৰ্কে চমুকৈ মই এইখিনিয়ে ক'লোঁ। বহল ব্যাখ্যা দিবলৈ গ'লে ঘণ্টাৰ পাছত ঘণ্টা লাগি যাব। গতিকে সদৌ শেষত আজিৰ 20তম তেখেতৰ মৃত্যুবাৰ্ষিকীত আকৌ এবাৰ মই অন্তৰৰ অন্তঃস্থলৰ পৰা তেখেতৰ আত্মাৰ চিৰশান্তি কামনা কৰিছোঁ। আপোনালোকৰ মাজত আমি যেতিয়া থাকোঁ তেতিয়া আমাৰ এনেকুৱা লাগে যে আমাৰ মা আছে, কাৰণ মোৰ মায়ে কৈ গৈছিলে শ্যামকালা বুলি এটা কেছেট আছে, আপোনালোকে শুনিব, অডিঅ' কেছেট, তাত কিন্তু মায়ে কৈ গৈছে এইটো মাৰ ভইচ ৰেকৰ্ডিং আছে। মায়ে কৈ গৈছে মই কিন্তু নাথাকিম, কিন্তু এটা ডাঙৰ নদী থাকিলে তাত এটা শ্ৰোতা থাকে, মা তুই থাকিস। গোটেই অসমবাসী ৰাইজৰ পৰা মোৰ মায়ে আশীৰ্বাদ বিচাৰিছিলে, তাই সেইকাৰণে মানুহৰ মাজত আমি মাক দেখা পাওঁ। আমাৰ মা আছে, জানমাৰীৰ জীৱন্ত বহি আছে, এই গৌৰীপুৰৰ এই কমতেজুৰা কলেজ, এই মা আমাৰ জীৱন্ত বহি আছে, বিলাসীপাৰাত বহি আছে, গোটেই বিশ্বত বহি আছে, আৰু আপোনালোকৰ মাজত আছে আমাৰ মা, আপোনালোকৰ হাত চাপৰিৰ মাজত আছে, আপোনালোকৰ মৰম ভালপোৱাৰ মাজত আছে, আপোনালোকৰ আশীৰ্বাদ দিয়াৰ মাজত আছে মোৰ আমাৰ মা। শাৰীৰিকভাৱে আমি মাক হেৰুৱাই পেলাইছোঁ, কিন্তু আমাৰ মা আমাৰ মাজতে আছে। শুনক, যেতিয়া সন্তানৰ কোনো বিপদ হয়, মনমিতা বাইদেউ এগৰাকী মা, ময়ো এগৰাকী মা, মোৰ বাইদেউ এগৰাকী মা, ইয়াত বহুত মা উপস্থিত, তেতিয়া কিন্তু মা চুপ কৰি বহি নাথাকে। আপোনালোকৰ প্ৰত্যেকজন এক একজন মাৰ সন্তান হয়নে নহয়, ল'ৰা হওক বা ছোৱালী হওক, সন্তানৰ যেতিয়া বিপদ আহে গোটেই পৃথিৱী বহি থাকে, কিন্তু মা বহি নাথাকে, আৰু মাৰ আশীৰ্বাদ আমাৰ লগত আছে, আমাৰ কোনো ভয় নাই। আৰু আপোনালোকৰ মাজত আমাৰ মোৰ মা আছে, মই অবিৰত যাত্ৰা শুরু কৰিছোঁ, মোৰ মাৰ গোৱালপৰীয়া গীতৰ এটা অবিৰত যাত্ৰা, আৰু সেই মায়ে চাকি জ্বলাই গৈছিল, চাকিডাল মায়ে জ্বলাই গৈছিল, মই একো কৰা নাই, গোটেইখিনি মা কৰি গৈছে, চাকিত মাত্ৰ তেল ঢলাৰ কাম কৰি আছো। শ্ৰদ্ধা ৰাইজ, আমি যেতিয়া গধূলি চাকি জ্বলাওঁ তুলসীত, তেতিয়া কিন্তু আপোনালোকে চাব তেল না ঢালিলে দিলে চাকি জ্বাল নুমাই যায়, মই অকল তেল ঢালাৰ কাম কৰি আছো। আৰু আপোনালোকক মই গোটেই অসমবাসী তথা ভাৰতবাসীৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ।